স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো টাইপস অফ ইকোনমেট্ৰিক্স অৰ্থাৎ বাস্তৱ অৰ্থনীতিৰ প্ৰকাৰসমূহ কি কি আমি সেই সম্পৰ্কে আজি চাই লওঁ বাস্তৱ অৰ্থনীতিৰ প্ৰকাৰ দুটা প্ৰথম আহিলে কি থিওৰিটিকেল ইকোনমেট্ৰিক্স এণ্ড এপ্লাইড ইকোনমেট্ৰিক্স অৰ্থাৎ তাত্ত্বিক বাস্তৱ অৰ্থনীতি আৰু প্ৰায়োগিক বাস্তৱ অৰ্থনীতি অৰ্থাৎ আমি তাত্ত্বিক আৰু প্ৰায়োগিক কওঁতে বুজি পাইছো কাক বোলে হলেও আমি এবাৰ চাই লওঁ তাৰ আগত আমি আৰু এটা কথা জানি লওঁ যে তাত্ত্বিক বাস্তৱ অৰ্থনীতিকো দুটা ভাগত ভাগ কৰা হৈছে প্ৰায়োগিক বাস্তৱ অৰ্থনীতিকো দুটা ভাগত ভাগ কৰা হৈছে এতিয়া থিওৰিটিকেল ইকোনমেট্ৰিক্সক কি কৰা হৈছে ক্লাছিকেল এণ্ড বাইয়েছিয়ান এই দুটা ভাগত ভাগ কৰা হৈছে সংস্থাপিত অৰ্থনীতিবিদ আৰু সংস্থাপিত বাস্তৱ অৰ্থনীতি আৰু বাইয়েছিয়ান বাস্তৱ অৰ্থনীতি নেক্সট আহিলে এপ্লাইড ইকোনমেট্ৰিক্সও একে ক্লাছিকেল এণ্ড বাইয়েছিয়ান এই দুটা ভাগত ভাগ কৰা হৈছে ঠিক আছে এটা প্ৰথমে আমি চাওঁ থিওৰিটিকেল ইকোনমেট্ৰিক্স কি থিওৰিটিকেল ইকোনমেট্ৰিক্স কি আমি এটা ডেফিনিশ্যন চাই লওঁ থিওৰিটিকেল ইকোনমেট্ৰিক্স ইজ কনচাৰ্নড উইথ দ্য ডেভেলপমেণ্ট অফ এপ্ৰপ্ৰিয়েট মেথড ফৰ মেজাৰিং ইকনমিক ৰিলেশ্যনশ্বিপ স্পেচিফাইড বাই ইকোনমেট্ৰিক মডেল অৰ্থাৎ থিওৰিটিকেল ইকোনমেট্ৰিক্স বিশেষভাৱে থিওৰিটিকেল ইকোনমেট্ৰিক্সে কি কৰে যে যিবিলাক অৰ্থনৈতিক যিবিলাক কাৰ্য বা অৰ্থনৈতিক যিবিলাক তত্ত্ব সেই তত্ত্বসমূহ কেনেকৈ ইকোনমেট্ৰিক মডেল ইউজ কৰি পেলাই ব্যাখ্যা কৰা হ'ব সেই সম্পৰ্কে তাত্ত্বিক অৰ্থনীতি ইয়ে আলোচনা কৰে অৰ্থাৎ তাত্ত্বিক অৰ্থনীতি কি হৈছে এই তাত্ত্বিক অৰ্থনীতিটো জড়িত হ'ল মেথড এণ্ড টেকনিক এই কথাটো মনত ৰাখিলেই হ'ল যে তাত্ত্বিক অৰ্থনীতি কিহৰ লগত জড়িত মেথড এণ্ড টেকনিক এই বস্তুটোৰ লগত জড়িত কি তাত্ত্বিক অৰ্থনীতি মানে বাস্তৱ অৰ্থনীতি তাত্ত্বিক বাস্তৱ অৰ্থনীতি অৰ্থাৎ থিওৰিটিকেল ইকোনমেট্ৰিক্স থিওৰিটিকেল ইকোনমেট্ৰিক্সে কি কৰিব যিবিলাক আমাৰ ইকনমিক যিবিলাক ৰিলেশ্যনশ্বিপ সেই ৰিলেশ্যনশ্বিপবিলাকৰ বাস্তৱসন্মত ব্যাখ্যা দিবৰ বাবে তেওঁলোকে কি কৰিব মেথডটো কি উলিয়াব সেই কথাটো চিন্তা কৰিব সেই সম্পৰ্কে আলোচনা কৰিব টেকনিক কি হ'ব কৌশল কি হ'ব কেনেকৈ আলোচনা কৰিব কি কি তাত টুলছ ব্যৱহাৰ কৰিব সেই সম্পৰ্কে কোনে আলোচনা কৰিব তেতিয়াহ'লে তাত্ত্বিক অৰ্থনীতি বাস্তৱ অৰ্থনীতিয়ে অৰ্থাৎ তাত্ত্বিক বাস্তৱ অৰ্থনীতি থিওৰিটিকেল মিনছ কি তত্ত্বৰ ওপৰত ই তত্ত্বৰ লগত জড়িত নেক্সট আহিলে এপ্লাইড ইকোনমেট্ৰিক্স মানে প্ৰায়োগিক বাস্তৱ অৰ্থনীতি প্ৰায়োগিক বাস্তৱ অৰ্থনীতি কি কৰিব আমি চাওঁ ইট ইজ এ টুলছ অফ থিওৰিটিকেল ইকোনমেট্ৰিক্স দেখ কথা যে এপ্লাই কৰিবলৈ কি কৰিব লাগিব এপ্লাইড ইকোনমেট্ৰিক্সটো থিওৰিটিকেল ইকোনমেট্ৰিক্সৰ এটা আহিল আহে যিহেতু ই কি কৰিব টু ষ্টাডি চাম স্পেচিয়েল ফিল্ডছ অফ ইকনমিক এণ্ড বিজনেছ অৰ্থনীতি আৰু ব্যৱসায় বাণিজ্য এইবিলাকৰ বিষয়ে আলোচনা কৰিবৰ বাবে কি হৈছে এটা এপ্লাইড ইকোনমেট্ৰিক্স হ'ল এটা আহিলা মানে থিওৰিটিকেল ইকোনমেট্ৰিক্সৰ ওপৰত আলোচনা কৰাৰ এটা আহিলা হ'ল কি প্ৰায়োগিক বাস্তৱ অৰ্থনীতি এতিয়া কি আলোচনা কৰিব যিহেতু আমি জানো ইকোনমেট্ৰিক্স কাৰ লগত জড়িত প্ৰডাকশ্যন ফাংচন আমি ধৰি ল'লোঁ এইটো আমি দিছোঁ চাচ এজ দ্য প্ৰডাকশ্যন ফাংচন ইনভেষ্টমেণ্ট ফাংচন ডিমাণ্ড ফাংচন ছাপ্লাই ফাংচন কনজামশ্যন ফাংচন ৰিগ্ৰেশ্যন ইকুৱেশ্যন নেক্সট আহিলে পৰ্টফলিঅ' ইকুৱেশ্যন এটচেট্ৰা এনেকুৱা ধৰণৰ যিবিলাক অৰ্থনৈতিক সমস্যা আছে সেই সমস্যাবিলাকৰ সম্পৰ্কত কি কৰিব এপ্লাইড ইকোনমেট্ৰিক্সে আলোচনা কৰিব অৰ্থাৎ থিওৰিটিকেল ইকোনমেট্ৰিক্সে আলোচনা কৰিব সেই থিওৰিটিকেল ইকোনমেট্ৰিক্সৰ কি হৈছে টুলছ হিচাপে মানে আহিলা হিচাপে এপ্লাইড ইকোনমেট্ৰিক্স প্ৰয়োগ কৰা হ'ব গতিকে আমি বুজি পাইছোঁ এইটো হ'ল থিওৰিটিকেল মিনছ থিয়ৰী আৰু ইটো হ'ল এপ্লাই মানে এটাই থিয়ৰী যদি উলিয়াই এটা ইকোনমেট্ৰিক্সত এটাত কি কৰিব সেই থিয়ৰীটো কেনেকৈ এপ্লাই কৰা হ'ব মানে বাস্তৱসন্মত কেনেকৈ কৰা হ'ব সেই সম্পৰ্কে আলোচনা কৰা হ'ব গতিকে টাইপছ অফ ইকোনমেট্ৰিক্সৰ বিষয়বস্তু ইমানেই আজিলৈ ইমানেই আমি নেক্সট এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম যিহেতু ইকোনমেট্ৰিক্স পঢ়িবৰ কাৰণে কি লাগে ষ্টেটিষ্টিক্সৰ কনচেপ্ট লাগিব যিবোৰ ষ্টেটিষ্টিক্সৰ কনচেপ্ট আমি বিএত পাই আহিছোঁ তাৰ পাছতো কিছু কনচেপ্ট লাগিব গতিকে নেক্সট আমি কিছুমান ষ্টেটিষ্টিক্সৰ কনচেপ্ট সম্পৰ্কে আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগিছে বা ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে তেনেহ'লে কমেণ্ট কৰি জনাবা আৰু লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা থেংক ইউ